এই মোৰ মালিকৰ হয় দেই এইগেলা। এইখন হ'ল BMW হ্যাঁ, তাৰপিছত এইখন হ'ল মাৰ্চেডিজ বেঞ্চ C200 খন, তাৰপিছত এইখন হ'ল আকৌ অডি Q7, এইখন স্কোডা হয়, এইখন MG হেক্টৰ মৰিছ গেজ, এইখন এখন স্কোডা, আৰু এইখন হ'ল MG। গোটেইখন ইমান গাল গাড়ী, আৰু আছে কেইখনমান বাহিৰত, মই যোনখন মন যায় সেইখনকে চলাই থাকোঁ যেতিয়া যোনখনে কয়। বেছিভাগ এই BMW খন আকৌ এই MG খন দৌৰাওঁ, এইখন মালিকনীয়ে নিজে দৌৰাই থাকিব। বেংগলোৰত হয়, বেংগলোৰ